কাৰ্বিআংলঙত ডিফুট আৰক্ষীৰ জোৱানক নিলম্বন কৰা হৈছে। নিশা শূন্যলৈ গুলী চলাই জোৱানজনৰ উদ্ভণ্ডালি সুৰামত্ত হৈ গুলী চালনা কৰা গুৰুতৰ অভিযোগ উত্থাপন হৈছে। পুলকেশ্বৰ শৰ্মাৰ নামৰ জোৱানজনক নিলম্বনৰ নিৰ্দেশ দিয়া হৈছে। নিশাই আৰক্ষীয়ে আটক কৰিছিল জোৱানজনক, অটোচালকৰ লগত কাজিয়া, লাগি চলাইছিল গুলী, সাংবাদিককো ভাবুকিৰ অভিযোগ জোৱানজনৰ বিৰুদ্ধে। আমি ইতিমধ্যে জনাইছোঁ যে কাৰ্বিআংলঙৰ ডিফুট আৰক্ষী জোৱানক নিলম্বন কৰা হৈছে। নিশা শূন্যলৈ গুলী চলাই জোৱানজনে উদ্ভণ্ডালি কৰিছিল আৰু সুৰামত্ত হৈ গুলী চালনা কৰা গুৰুতৰ অভিযোগ উত্থাপন হৈছে। পুলকেশ্বৰ শৰ্মা নামৰ জোৱানজনক নিলম্বনৰ নিৰ্দেশ দিয়া হৈছে। নিশাই আৰক্ষীয়ে আটক কৰিছিল জোৱানজনক, আটোচালকৰ লগত কাজিয়া, লাগি চলাইছিল গুলী, সাংবাদিককো ভাবুকিৰ অভিযোগ জোৱানজনৰ বিৰুদ্ধে। কাৰ্বিআংলঙৰ সেই খবৰ, ডিফুট আৰক্ষীৰ জোৱানক নিলম্বন কৰা হৈছে। নিশা কুৰামত্ত অৱস্থাত গুলী চালনা কৰাৰ অভিযোগ, নিশা শূন্যলৈ গুলী চলাইছিল জোৱানজনে। পুলকেশ্বৰ শৰ্মা নামৰ জোৱানজনক নিলম্বনৰ নিৰ্দেশ দিয়া হৈছে আৰু নিশাই আৰক্ষীয়ে আটক কৰিছিল জোৱানজনক। নিশাই আৰক্ষীয়ে আটক কৰাৰ পাছতে অটোচালকৰ লগত যিটো কাজিয়াত লিপ্ত হৈছিলে সেই জোৱানজন আৰু তাৰ পাছতে গুলী চালনা কৰিছিল, সাংবাদিককো ভাবুকি দিয়াৰ অভিযোগ উত্থাপন হৈছে জোৱানজনৰ বিৰুদ্ধে। আৰু তাৰ পাছতে এতিয়া আৰক্ষীৰ জোৱান পুলকেশ্বৰ শৰ্মাক নিলম্বন কৰা হৈছে। আপুনি মদ খাইছে নেকি এতিয়া? নাই নাই, নহলে আপুনি কেলে গুলি ফুটাইছে? আপোনাৰ পাৰ্মিশ্যন কোনে দিছে? পাৰ্মিশ্যন পাইছে নেকি আপুনি গুলি ফুটাবলৈ? মই শুনিছিলোঁ যে মোৰ ঘৰৰ ওচৰতে আছে, তো মই শুনিছিলোঁ যে ইয়াত ফায়াৰিং হৈ আছে বুলি, পুলিচৰ মানুহে ফায়াৰিং কৰিছে বুলি মই শুনি পেলাই ইয়াত আহিলোঁ। অহাৰ পিছতো মই পাব্লিকৰ পৰা সুধিছোঁ, সোধাৰ পিছতো পাব্লিকে ক'লে যে দুই ৰাউণ্ড ফায়াৰিং কৰিছে, অটো ড্ৰাইভাৰ এইফালে সোমোৱাৰ কাৰণে সি ফায়াৰিং কৰিছে। তাৰপিছত মই আহি পেলাই পুলিচক সুধিলোঁ, যোনে ফায়াৰিং কৰিছিলে তাক সুধিলোঁ যে আপুনি ফায়াৰিংটো কেলে কৰিলে, আপোনাক অথৰিটি কোনে দিলে, বা কেনেকৈ আপুনি কি চিটুৱেশ্যনত ফায়াৰিং কৰিছে, বা ইয়াত কোনোবা উগ্ৰপন্থী আছে নেকি। তাৰপিছত সি কি কৰিলে, মোৰ কাৰণে সি বন্দুক ওলাই পেলাই মোক মাৰিব বিচাৰিছে, মোক এটেম্প কৰিছে ফায়াৰ কৰিবলৈ। তাৰপিছত মই যেন তেন বাচি পেলাই তাৰ পৰা ওলালোঁ। ওলোৱাৰ পিছতো পুলিচ আহিলে, পুলিচ অহাৰ পিছতো মই টি অ' পিত ফোন কৰিছিলোঁ জিন্তু মজুমদাৰক, তেখেতে পঠাইছে পুলিচ। পুলিচ পঠোৱাৰ পিছত তেখেতক এৰেষ্ট কৰি ল'লোঁ। কি নাম, নামটো গম নাপাওঁ, মই সুধিছোঁ অন ৰেকৰ্ড, মই সুধিছোঁ, মোৰ তাত ভিডিঅ' আছে, মই সুধা নাই, সি নামটো নকয়।
নামটো পোৱা নাই। নিচা অৱস্থাত আছে নেকি? নিচা অৱস্থাত লাগিছে, চাই পেলাই মোক লাগিছে যে সি নিচা অৱস্থাত আছে। না, আমিও কোৱেশ্যন কৰিছোঁ, আমিও সুধিছিলোঁ তাৰ পৰা যে আপুনি এনেকৈ ফটকে গুলি চলোৱাটো কেনেকৈ আপুনি পালে? আমি সাংবাদিক বুলি পৰিচয় দিছোঁ, আমি সাংবাদিক বুলি, সি জানি বুজি সাংবাদিক বুলিহে আৰু মোক হেৰি এটেম্প কৰিব বিচাৰিছে। পাব্লিকতো কৰিলে দুই ৰাউণ্ড ফায়াৰিং কৰিলে সি পাব্লিকতো সি দুই ৰাউণ্ড ফায়াৰিং কৰাৰ পিছত পাব্লিকটো পলালে। কিন্তু মই সাংবাদিক, মোৰ দায়িত্ব যোনটো মই কৰিব পালন কৰিব বিচাৰিছোঁ, মই তাক সুধিলোঁ, সোধাৰ পিছতে সি নিজে বন্দুক ওলাই পেলাই মোক মাৰিব বিচাৰে। তাৰ লগত কোনো নাই, সি অকলে আছে।